Hello friends, Besbar Disability Channel লৈ আপোনালোক সকলোকে স্বাগতম জনাই আজিৰ ভিডিওটো আৰম্ভ কৰিছো। আজিৰ ভিডিওটোৰ মূল বিষয়বস্তু হৈছে ITI ট্ৰেড চইচ। সো বলকচোন ভিডিওটোৰ মাজলৈ আগবাঢ়ি যাওঁ। যদি ভিডিওটো চাই ভাল পায় তেন্তে প্লিজ লাইক, শেয়াৰ এণ্ড কমেন্ট কৰাৰ লগতে সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি লওক যাতে মোৰ আহিবলগীয়া নতুন ভিডিওসমূহ সকলোতকৈ প্ৰথমে আপুনি পায়। ধন্যবাদ। সো বন্ধুসকল, ITI ট্ৰেড চইচ হৈ আছে আপোনালোক সকলোকে জ্ঞাত, অৰ্থাৎ 15/9/2020 চন আৰু 15/9/2020 চন এই দুদিন ITI ট্ৰেড চইচ কৰিবৰ কাৰণে দিছে। তো আপোনালোকে নিশ্চয় জানে যে ITI ট্ৰেড চইচ কেনেকৈ কৰে। যে ITI ৱেবছাইটটোত যাব লাগিব, গৈ তাত ITI খনৰ নাম আৰু ট্ৰেড আপুনি সিলেক্ট কৰিব লাগিব। সিলেক্ট কৰাৰ পাছত কি হৈছে সেভ এণ্ড এক্সিট কৰিব লাগিব, তেতিয়াহে আপোনাৰ ITI নাম আৰু ট্ৰেড বিলাক কি হৈছে তাত আপোনাৰ সিলেক্ট কৰাৰ ধৰণে থাকি যাব বা তেওঁলোকে পাব। তাৰ ওপৰত ভিত্তি কৰি আপুনি মেৰিট বেচিছত, অৰ্থাৎ আপোনাৰ যিখন মেট্ৰিকৰ মাৰ্কশ্বিট তাত দিছিলে তাৰ এগেইনষ্টত আপোনাক চিট পাব নে নাপায় তেওঁলোকে জনাব। আজি ভিডিওটোৰ মূল কথাটো হৈছে যে আপুনি কোনটো ট্ৰেড চইচ কৰিব। কোনটো ট্ৰেড চইচ কৰিব বুলি কওঁতে মই আপোনাক সাজেষ্ট কৰিব নাযাওঁ যে কোনটো ট্ৰেড আপুনি চইচ কৰিব। আপোনাৰ মনে যিটো বিচাৰিছে সেই ট্ৰেডটো চইচ কৰিব নিশ্চয়। কিন্তু তাতে এটা কথা আছে কি, আপোনাৰ ITI খনৰ নামৰ পাছফালে দেখিব যে ITI ট্ৰেডটো লিখা আছে, লগতে আন্ডাৰ IMC বুলি এটা বস্তু আহিছে আৰু SCBT আৰু NCBT। SCBT আৰু NCBT আপোনালোকে সকলোৱে জানে, যদি নাজানে মই ইয়াৰ এই ভিডিওটোৰ তলৰ ডেসক্ৰিপচনত এটা ভিডিওৰ লিংক দিম, সেই ভিডিওটো চাই ল'ব SCBT আৰু NCBT কি হয়। আৰু যিসকলে নাজানে যে আন্ডাৰ IMC কি হয়, আন্ডাৰ IMC দিওঁতে একদম সাৱধান হওক যে যিসকল ষ্টুডেণ্টৰ টকা পইচাৰ খুবেই বিশেষ অসুবিধা তেনেবিলাক ষ্টুডেণ্টে কেতিয়াও আন্ডাৰ IMC সিলেক্ট নকৰিব। কাৰণ আন্ডাৰ IMC যেতিয়া সিলেক্ট কৰিব আপুনি তাত এটা হাই কোৰ্স ফিজ দিব লাগিব, অৰ্থাৎ যিটো SCBT আৰু NCBT তুলনাত কেইবাগুণো অধিক। SCBT বা NCBT যদি আপুনি সিলেক্ট কৰে তেনেহলে তাত আপুনি খুব কম টকাতে গভৰ্ণমেণ্ট ITI সিলেক্ট কৰি আপুনি তাত ITI পঢ়ি ওলাই আহিব পাৰিব। আৰু একেখন গভৰ্ণমেণ্ট ITI তে যিটো আন্ডাৰ IMC বুলি ট্ৰেড আছে সেই ট্ৰেডটো যদি আপুনি সিলেক্ট কৰে তেনেহলে কি হৈছে তাত এটা মোটা অংকৰ ধন পৰিশোধ কৰিব লাগিব। আৰু তাৰ পাছতে কি হৈছে এই বছৰ এটা নতুনত্ব আহিছে যে ITI ট্ৰেড চইচত একেবাৰে শেষৰ ফালে দেখিব প্ৰাইভেট ITI বিলাকৰ নাম থাকিব, যে ITI নামটো থাকিব লগতে প্ৰাইভেট বুলি লিখা থাকিব। সেই প্ৰাইভেট ITI যদি আপুনি সিলেক্ট কৰে তাত কিন্তু আৰু অধিক টকা দিব লাগিব। সো আপুনি যদি গভৰ্ণমেণ্ট ITI এপ্লাই কৰাৰ উপৰিও যদি প্ৰাইভেটত কেনেবাকৈ এপ্লাই কৰি দিয়ে নিশ্চয় আপোনাৰ নামটো প্ৰাইভেটতে আহিব। তো সেইটো কাৰণে কি আছে, আপুনি যদি প্ৰাইভেট ITI ইন্টাৰেষ্টেড নহয় বা যদি আপুনি প্ৰাইভেট ITI ফৰ্ম ফিল আপ কৰি থোৱা নাই তেনেহলে সেই প্ৰাইভেট ITI খনৰ নামটো সিলেক্ট নকৰিব। আৰু লগতে যদি আপোনাৰ খুবেই টকা পইচাৰ অসুবিধা তেনেহলে আন্ডাৰ IMC কেতিয়াও সিলেক্ট নকৰিব। এয়া আছিল ভিডিওটো মূল কথা। তো আজিলৈ আহো, জয় অসম।